আমি খান আজিলা ভিডিওটো যোনটো আপুনি থাম্বনেইল তে দেখিছে best to business না without investment এটা কি লাগাতে আছে ম্যানুফ্যাকচারিং ইউনিট তে আছে এই দুইটা বি তো আমি আজি ইটোলা চাই লব চলো আপুনি আনটো থাম্বনেইল তে দেখি লৈছে best to business না without investment কৈ গিলা দেখিছে হৈছে কোনবি ইটো মানুহ নিচিনা বেছি ডাঙৰ এমাউণ্ট পৰা ষ্টাৰ্ট কৰিব নহয় ছোট এমাউণ্ট একটা 51 লাখ মাজত বাবে আপুনি ইন ষ্টাৰ্ট কৰি ল'ব পাৰিব ইনাৰনা ইটো আপুনি হান ম্যানুফ্যাকচাৰিং ইউনিট তে যাব তো আজি শুরু কৰিছে গলে আপুনি হান পিছিতে অলপ দিন অলপ সাল পিছিতে তো আপুনি হান একটা মালিক হৈ যাব প্ৰাউড ওনাৰ একটা হৈ যাব না খালি ইটোই নহয় আপুনি হান পিছি দিবি আপুনি হান ৰাস্তাত একদম ভাল হৈ যাব ইনাৰনা মই ইটো যোনটো দুটা কেটেগৰী চাইছে কইলে তো আমি নাগালেণ্ডে ইটো একদম কমটি আছে ইটো নিমিতে কৈ কিনা ইটো আনা আছে মই হৈছে গলে বি উইথাউট ইনভেষ্টমেন্ট কৈ কিনা দেখিছে হলে বি তাতে ইনভেষ্ট কৰিব লাগে নিজৰ লাষ্ট সাইড পৰা কন্ট্ৰিবিউশন দিব লাগে 5% নহলে 10% তে ইটো কিনাকা কৈছে গলে আপুনি যদি 1 লাখ লৈ আছে গভৰ্ণমেণ্ট লাগা হাত পৰা কৈছে গলে আপুনি তাতে 5000 নহৈছে গলে 10000 তো আপুনি বি হালিব লাগে তো ইটো আপুনি 1 লাখ লৈ আছে তো 5000 নহলে 10000 তো ইনি হালিব পাৰিব আপুনি বি ইটো লগৈছে গলে বি নিজৰ হাত পৰা 1 টকা বি নেফিলাই কিনা কৰিব ইনা আটো ভাবনা নকৰবি কোন বি তো আমি এটা শুরু করব তো কোনটো আছে কৈছে গলে তো ফার্স্ট ওয়ান আছে আপুনি হান ইটো ফ্লাই এশ ব্রিক না ইটা বনা লাগা মেশিন আমি খান নাগাল্যান্ডে সাইজ আছে গলে তো মেজর ব্রিকলিংস না ইটো ইটা বনা জায়গা কোটে আছে একটা আছে ডিমাপুৰতে আছে একটা আছে ইটো আমি না পুষ্টি সাইড ফালে আছে জাঙ্গি ফালে লংথো বই কিনা একটা আছে তাতে পৰা ওলাই তো লংথো সাইড লাগা ইটো টুইনসা কুট ইফালে বেছি যায় ইস্টার্ন পার্ট ফালে না একটা আছে ইটো মন সাইড লাগা হৈছে গলে ইটো বি আসাম সাইড ফালে গিৰে আৰু ইফালে ডিমাপুৰ লাগা তো কুটতে যায় ইটো বি আলাক ডিস্ট্রিক্টে বেছি যায় তো ইটো ট্রান্সপোর্টেশন তো লম্বা হৈ যায় তো ৰাস্তাটো তো ট্রান্সপোর্টেশন ফি তো বেছি ওলাই যায় তো ইন প্লেস অফ that instead of that যদি কোন হলে বি ফ্লাই এশ ব্রিক বনা লাগা মেশিন তো ইটো ৰাখিছে গলে তো কথা এক্সাম্পল কবি ডিমাপুৰৰ পৰা কি ফ্ৰী দে লৈ যায় তো যদি কি ফ্ৰী এৰিয়া দে একটা ইনাখান মেশিন হৈছে গলে বহাইছে গলে তো আৰু আপুনি লা কোৱালিটি প্ৰটেক্টস ইটো ভাল আপুনি প্ৰডিউস কৰিব পাৰিছে গলে তো মানুহ ডিমাপুৰৰ পৰা 20-30,000 পৰা কাৰি হায়াৰ গৰনা আহা বুটলি তো তাতে আপুনি কি ফ্ৰী দি যোনটো বহাই কিনা আছে তাতে সামান ভাল পাইছে গলে আপুনি ওচৰতে আহিব তো ডিমাপুৰৰ পৰা সাপ্লাই আনাটো ৰখি যাব তো হয় না নহয় আজি একজন বা লব একজন ভাবি জানি যাব ইনা কৰি আপুনি লা ইটো ম্যানুফ্যাকচারিং ইউনিট তো পিছতে এক্সপান্ড বি কৰিব পাৰে ডাঙৰ বি কৰিব পাৰে যদি কি ফ্ৰী দে খাৰা কৰিব পাৰিছে গলে কি ফ্ৰী পৰা কিমান ইউনিট তে আৰু কিমান পাহাৰ দে আউটলেট যাবলৈ আছে নি ভাবি চাবি মই ক'বলৈ মন হাত মই এক্সপ্ৰেছ কৰিবলৈ মন হাত দোকান ৰেশন দোকান পান দোকান কি ইটো খাস বিজনেস তো সব জায়গাতে ইভেন পুষ্টি তাকতে ইটো স্প্রেড আপ কৰি কিনা আছে হৈছে গলে বি যোনটো নাই ইটো বিচাৰিব লাগে যোনটো নাই ইটো বিচাৰি কিনা ইটো কৰি কিনা খাৰা হ'ব পাৰিছে গলে তো ইকোনমিক্যালি ডেভেলপমেন্ট হৈ যাব আপুনি আজি ভাবনা কৰালা সপনা তো আহিবলে 3 টাইম দে না এনে নাজানি কিনা 2 সাল 3 সাল মাজতে আপুনি খাৰা হৈ যাব উঠি যাব যদি ইটো ইটা বনা লাগা মেশিন ইটো হলিবি খাৰা কৰিছে গলে আৰু ইটো খাৰা কৰিবলৈ তো আপুনি কি বেছি পইচা লাগে নহয় 1 লাখ আন্ডাৰ দেবে হৈ যাব ফার্স্ট স্টার্টিং তো 60-70,000 লাভি পায় ইটো মেশিন তো ফার্স্ট ইটো আনিবি না ইনি 1 সাল নিচিনা নহলে 2 সাল নিচিনা ইটো বা রানিং কৰি থাকিবি আপুনি পইচা জমা হৈ যাব না ইটো আছে আপুনি বি অলপ সলপ কন্ট্রিবিউশন কৰিব ইটো আছে আৰু গভৰ্ণমেণ্ট লা সাইড পৰা সাবসিডি স্কিম ইটো হালতে এপ্লাই কৰিব পাৰে না আপুনি আৰু ডাঙৰ वाला মেশিন ল'ব পাৰে ইটো আছে আপুনি লা প্ৰডাকশন বেছি হৈ যাব ইনক্রিজ হৈ যাব ডে বাই ডে ইনক্রিজ হ'ব তো আমি ইটো মেশিন ল'বলে তো হাতে তো পইচা নাই তো না কেশ তো 50,000 কবি 60,000 কবি ইভেন 30-40,000 আমি সব দুখীয়া মানুহ আছে
তো ইটো কেছ পৰা কিনিবলৈ পইচা নাথাকে তো এইটো কি কৰিব এতিয়া গভৰ্ণমেণ্ট আপুনি স্কিম সাবসিডি এপ্লাই কৰিব পাৰে ফাৰ্ষ্ট ষ্টেপটো আছে BMAGB প্ৰাইম মিনিষ্টাৰ এমপ্লয়মেণ্ট জেনেৰেশ্যন প্ৰগ্ৰাম ইটো যদি এপ্লাই কৰিছে গ'লে ইটো একদম ভাল আছে তাতে সাবসিডি 35% আছে সব প্ৰপাল এটা আমাৰ ষ্টেট মেনুফেকচাৰিং ইউনিটটো একদম কমতি আছে নাই আপুনি ইণ্ডিভিজুৱেল ভাবে ইনি খাৰা হ'ব পাৰিব তো BMAGB একটা আছে আপুনি তাতে এপ্লাই কৰিব পাৰে আৰু যদি ইটো এপ্লাই কৰিছে গ'লে আপুনি ইটা বনালা মেচিন না ইটো হৈছে গ'লে গভৰ্ণমেণ্ট খান ভাবি চাব তো ইয়েছ আমি লাষ্ট ষ্টেটতে এইটো খান কমতি আছে না এইটো খানটো ৰিচোৰ্চটো কমতি আছে তো মই ক'বলৈ মন হোৱাটো আমি লাষ্ট ষ্টেটতে এইটো খান মেনুফেকচাৰিং চাৰ্ভিচটো ইউনিটটো একদম কমতি আছে এইটো নিমিত্তে গভৰ্ণমেণ্ট ভাবে এপ্ৰুভেল বি দি দিব পাৰে তো এইটো খান থাকিছে গ'লে আমি আজি একটা ইকনমিকেলি না ভাল আছে ইনফ্ৰাষ্ট্ৰাকচাৰ কি সব এইটোৰ পৰা ডেভেলপ হৈ যাব যেতিয়া ইণ্ডিভিজুৱেল পৰা এইটো আনা শুৰু হ'ব না আমাৰ জাগাৰ কাৰণে বি ভাল আৰু সব অপৰচুনিটি বি ভাল আছে ফাইদা লাভ আছে সব এইটো নিমিত্তে এইটো কাৰণ বি এপ্লাই কৰিবলৈ ভাৱনা কৰি চাবি সব প্ৰফাল এইটো আছে দেই এতিয়া প্ৰেজেণ্ট আমি নাগালেণ্ড ষ্টেটতে চাইছে গ'লে কোন মানুহ ঘৰ নবনায় পুষ্টি দিবি এতিয়া ইটালা ঘৰ উঠাই আছে হৈছে গ'লে বি চাবি না ইমান দূৰ পৰা ডিমাপুৰতে আহিব ইমান দূৰ পৰা চুংদিয়া দি যাব আমি পুষ্টি ওচৰতে ইমান দূৰ এইটো মন কোনে এনে বসি গ'লে বি তাতে ভালি পাবি আছাম চাইডতে যাব না ইনাখা হৈ যায় টিজেট নামটো লাপাৰ হৈ না সোণাৰী চাইডতে যাব ইনাখা এইটো ট্ৰান্সপৰ্টেশ্যনতে আমি বেছি এক্সপেন্স হৈ যায় তো এইটো একটা আছে এইটো BMAGB লাইন দিবি কৰিব পাৰে এইটোতো সব MSME আণ্ডাৰতে আহি যাব আৰু আপুনি আলাক পৰা MSME লাইন দিবি কৰিব পাৰে এইটো নহৈছে গ'লে এমাউণ্ট কমতি হৈছে গ'লে আপুনি ডাইৰেক্ট বেংক লোন অফলাইন বি এপ্ৰ'চ কৰিব পাৰে যদি এইটো ইটা বনালা মেচিন লাইন দে অলপ নলেজ ল'বলৈ মন আছে ইনফৰমেশ্যন ল'বলৈ মন আছে আপুনি যদি কৰিব মন আছে গৈছে গ'লেতো মেছেঞ্জাৰ লগা লিংক ভিডিঅ' ডিছক্ৰিপশ্যন দিয়া আছে তাতে আহিবি ভিজিট কৰিবি মই আপুনি এনেকৈ আইডিয়া বি দিব আৰু মই জানা তাক মই পাৰা তাক গাইডেঞ্চ বি দিব নম্বৰ 2 দিয়া আছে ফুড প্ৰচেছিং ইউনিট খাই লোৱা চব পাহাৰ পাই কিনি কিনা খাই নহয় আমি নাগা মানুহ আমি নিজৰ কৰি কিনা ওলাই কিনা খা যে আদৰ নাইতো না নহয় আজিকালি অলপ শুৰু হৈ আছে এইটো ডেভেলপমেণ্টটো কি পৰা শুৰু হ'ব আমি নিজৰ পৰা ইণ্ডিভিজুৱেল পৰা শুৰু কৰিছে গ'লে পুৰা আমাৰ জাগাতে ডেভেলপমেণ্ট আহিব এইটো নিমিত্তে ফুড প্ৰচেছিং ইউনিট টিভি খাৰা হ'লে ভাল এতিয়াতো পাৰাটা এইটো বনাই না আপুনি প্ৰডাকশ্যনটো ডাঙৰ হ'ব আপুনি কি সামান প্ৰডিউচ কৰি আছে কোৱালিটি ভাল হৈছে গ'লে না মানুহ বেছি ল'ব মই শুনা তাকতো মই তীখা তাকতো এক্সাম্পল ক'ব এইটো খোলাৰ গৈ না খোলাৰ এইটো নিচিনা ৰাজা মৰ্জা এইটো আন ফৰেইন কাণ্ট্ৰি বি ফাইটি আছেতো এতিয়াতো ইণ্ডিয়াতে বি আলাক ষ্টেট টিভি বেছি চলি আছেতো ফাৰ্মিং এক্টিভিটিছতে হৈছে বোলে পাৰাটা কৰি কিনা এক্সপৰ্ট কৰিব কোচিছ কৰিব লাগে আমি তোক আছে খেতি কৰা মানুহ আছে কিনা এনেই নপঢ়িব লাগে য়েছ খেতি কৰাটো এইটো আমি হান লগা এইটো ট্ৰেডিশ্যনেল আছে কৰিব লাগে এইটো নকৰিবি কোৱালা নহয় কৰিব লাগে হৈছে বোলে আপুনি এইটো খেতি কৰাটো বি এইটো বি পাহাৰ ধুনীয়াকৈ জানিব দিব লাগে আপুনি খেতি কৰা প্ৰডাক্টছ কি প্ৰডিউচ হৈ গ'লে আপুনি ওলাই আছে আপুনি তোক লগা পচনা লগা মেহনতটো এইটো বি পাহাৰ ধুনীয়াকৈ বি টেষ্ট কৰিব দিব লাগে আমি নাগা মানুহ আনি ইমান তাক এনেকুৱা ভাল বনাব পাৰে না ফুড প্ৰচেছিং ইউনিট টিভি ইনকেছ কৰিবলৈ কোচিছ কৰিবি কোনোবাটো পাৰা তাক তো আজি ভিডিঅ' বেছি লম্বা হৈ আছে কোন মানুহ এইটো ইটা বনালা মেচিন ওপৰতে নহ'লে ফুড প্ৰচেছিং ইউনিট ওপৰতে মোৰ জানকাৰী ডিটেইল লাগে যদি আপুনি যদি কৰিবলৈ মন আছে ষ্টাৰ্ট কৰিবলৈ মন আছে কৈছোঁ বোলে ফেচবুক লা মেছেঞ্জাৰ লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনতে আছে দেই তাতে আহি কিনা কণ্টেক্ট কৰিবি মই পাৰা তাক আপুনি এনেকৈ শ্বেয়াৰ কৰিবলৈ কোচিছ কৰিব নহ'লে কোৱা নিচিনা 5 to 10% কণ্ট্ৰিবিউট কৰিব লাগিব নিজৰ বি আৰু বেছি লগা এমাউণ্ট লগাবি নল'বি ছোটো একটা 50,000 to 1 lakhs এইটো মাজত লগাই কৰিবলৈ কোচিছ কৰিবি এনে হৈছে গ'লে চব পৰা বেষ্ট এইটো এনেহ'লে তাতে পৰা আপুনি পিছতে আস্তে ডাঙৰ হৈ কিনা যাব কৈ কিনে আজি ভিডিঅ' খতম কৰি আছে আৰু নেক্সট ভিডিঅ'তে লগ কৰিব দেই চ'